হ্যাঁ পাহবুড়ে দিঙা মেলি দুপার ভাঙে স্বপ্ন হিসি আঙুলিরে জীবন দুহাতর মোৰ যিহেতু প্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ আৰু প্ৰবীণ বৰা, গতিকে মই প্ৰবীণ বৰাৰ গীতৰ এটি কলি আওৰাব বিচাৰিছোঁ। হে পাহবুৰে দিঙা মেলি দুপাৰ ভাঙে স্বপ্ন সিঁচি, হে পাহবুৰে দিঙা মেলি দুপাৰ ভাঙে স্বপ্ন সিঁচি, আঙুলিৰে জীৱন দুহাতৰ নাহৰৰ চাত মগন চৌপাশ, হেৰুৱাবিতে মুঠি গ'লে পাগল উষা, আবেলিৰে কিৰণ সৰে হে মূল প্ৰভা। ধন্যবাদ। আজি যিটোকে তুমি পুনৰ দৰঙলৈ গৌৰৱ কৰি আনিলা, কি ক'বা, কেনেকুৱা মনৰ অনুভৱ, কেনেকুৱা প্ৰথমৰ অনুভৱ জানিবৰ কাৰণে চেষ্টা কৰিম। আচলতে মোৰ এই সাফল্যৰ বাবে মই সম্পূৰ্ণ দৰং নহয়, অসম নহয়, মানে মোৰ সকলো যিয়ে মোৰ ভাল কামনা কৰে তেওঁলোকক মই আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি আশীৰ্বাদ দিয়াৰ বাবে। আৰু শ্ৰদ্ধাৰ শিক্ষাগুৰু মণ্ডলী, পিতৃ মাতৃ আৰু আঞ্চলিক ৰাইজৰ আশীৰ্বাদ আৰু মৰমৰ বাবে মই এইখিনি স্থানত উপনীত হ'ব পাৰে বুলি মই ভাবিছোঁ। পৰিকল্পনা কি এতিয়া তোমাৰ? এতিয়া মই এগৰাকী ভৱিষ্যতে প্ৰফেচাৰ হোৱাৰ সপোন আছে। অঁ, এতিয়া মই বি এছ চি আৰু এম এছ চি কৰিব লাগিব, তাৰপিছত পি এইচ ডি কৰাৰ কাৰণে যাওঁ। পাৰ্চেণ্টেজ কেনেকুৱা হ'ল? এতিয়া আউট অফ 500 491 পাইছোঁ, 98.2% হ'ব। হয়, তুমি যেতিয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিলা তেতিয়া আমি সাক্ষাৎকাৰত তুমি উল্লেখ কৰিছিলা এজন সুচিকিৎসক হোৱাৰ, তোমাৰ সেই সুচিকিৎসকৰ যিটো পৰিকল্পনা সেইটো তুমি কিবা কাৰণত তুমি অন্য ঠাইলৈ ৰূপান্তৰিত কৰিলা নেকি? আচলতে মই যেতিয়া মেট্ৰিক দিছিলোঁ তেতিয়া মই দুটা বৃত্তিৰ কথাই জানিছিলোঁ মাত্ৰ, এজন চিকিৎসক আৰু ইঞ্জিনিয়াৰ। গতিকে আচলতে আমাৰ বাবে আন কি কি লাইন খোলা আছে সেয়া মই অৱগত হোৱা নাছিলোঁ। আৰু যেতিয়া মই হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছোঁ, মানে ক্লাছ 12 আছিলোঁ, তেতিয়া মই ইণ্টাৰনেটত খুচৰি গম পালোঁ যে আচলতে ভাল ৰিজাল্ট কৰিলে যলৈকে হ'লেতো তেওঁ যাব পাৰি। গতিকে মই আৰু বহুত নতুন নতুন লাইনৰ সম্ভেদ পালোঁ। গতিকে আৰু মই অনুভৱ কৰিলোঁ যে মোৰ মানসিকভাৱে মই এগৰাকী চিকিৎসকৰ উপযুক্ত নহয়, মই যথেষ্ট দুৰ্বল গতিকে মানসিকভাৱে। গতিকে মই চিকিৎসক হোৱাৰ সেই সপোনটো আধাতে এৰি মই আচলতে এতিয়া এগৰাকী সু শিক্ষক হোৱাৰ মানে সপোন আছে। আচলতে মই ভাবোঁ এই ক'ভিডৰ যিটো মহামাৰীৰ সময়ছোৱা, এই সময়ছোৱাই মোক যথেষ্ট আগবঢ়াইহে দিছে। আচলতে এই সময়ছোৱাত মই ক'তো স্কুল কলেজত যাব লগা হোৱা নাছিল, বা মোৰ হাতত মোবাইলটো আছিল আৰু ইণ্টাৰনেট আছিল, গতিকে মোক আন একোৰ প্ৰয়োজন নাছিল। আৰু এই সময়খিনিতে আচলতে মই মোৰ জীৱনৰ মই নিজৰে উৎকৰ্ষ চবতকৈ সাধন কৰিছোঁ বুলি যিখিনি সময় ভাবোঁ সেইখিনি সময় হৈছে এই ক'ভিডৰ সময়খিনি। এইখিনি সময়ত নিজকে ইম্প্ৰুভ কৰাৰ মই যথেষ্ট চান্স পাইছিলোঁ। নিশ্চয়।